তো এয়া চাওক ধুনীয়াকৈ পেইণ্ট কৰি আছে ৱালবিলাকত, আৰু আমাৰ সেইফালে কেম্প চলি আছে, মানে আমাৰ NCCৰ, আৰু মানে ৰ'দ নপৰিবৰ কাৰণে এনেকুৱা তম্বু টানি লৈছে দাদাসকলে, তাতে মানে ভাল হয়, অলপ ইজি হয় মানে পেইণ্ট কৰিবৰ কাৰণে। কিমান দিন লাগিল মানে এই পেইণ্টখিনি কৰোঁতে? একমাহ হল আৰু। আৰু আছে, বাকী আছে কৰিব। ৰাজস্থানৰ টিমত মানে বনাই আছো মই কলেজত, মানে অসম আৰু ৰাজস্থানৰ এটা কলাবৰেশ্যনত মানে স্কিম এটাত এখন ৱালখন মানে গোটেই ডিজাইন কৰা হৈছে। আৰু ইয়াতে কি কি বনোৱা হৈছে আপোনালোকৰ আগৰ ফালে? কলেজতো বনাইছে, এইটো কলেজৰ নাম দেখিছোঁ, আৰু সেইফালে শুৱালকুছি গেট দেখিছোঁ। শুৱালকুছিৰ এইবিলাক মানে বিশেষকৈ অঁকা গৈছে প্ৰথমখনত। হয়, তাৰপিছত আমাৰ কামাখ্যা, আমাৰ চাহ বাগানটো, গড়ৰ খৰ্গটো আমাৰ যি মূল্যৱান আমাৰ এশিঙীয়া গড়। হয়, তাৰপিছতে আৰু এইফালে গামোচা এইবিলাক আনি ফেলে, আৰু এইফালে আমাৰ এইফালৰখিনি আমাৰ ৰাজস্থান হিচাপে যাব, তাতে এটা তাজমহল যাব। ঠিক আছে, থেংক ইউ দাদা। কৰিব দিছে ছাৰে, এইটো ৰাজস্থান আৰু অসমক মানে মিক্স কৰি পেলাই আৰু একোটা সেই হেৰিটো কাৰণে আৰু তাৰে কাৰণে মানে এইটো বনাব দিছে আৰু। অঁ, এয়া দেখাইছোঁ আপোনালোকক, ধুনীয়া মানে পেইণ্ট কৰিছে দাদাসকলে। এয়া চাওক, এয়া তাজমহল। এয়া পুৰা পেইণ্ট লৈ লৈছে যি যি লাগে, তো পুৰা বনাইছে আৰু। এইটো কি আঁকি আছা তুমি? এইটো মানে কিমান দিন লাগিছে মানে গোটেইখিনি পেইণ্ট কৰোঁতে? এমাহমান হ'ল আৰু। ঠিক আছে, থেংক ইউ। আৰু এইফালে চাওক, ধুনীয়া পেইণ্ট কৰি আছে দাদা। এইটো কি বনাইছে? ট্ৰেডিশ্যনেল অল্ড মেনৰ আমি যিটো ট্ৰেডিশ্যনেল ড্ৰেছ থাকি সিহঁতৰ ৰাজস্থানী, সেইটো আমি আঁকিছোঁ, পাগুৰিটো আঁকিছোঁ। হয়, আৰু এইফালে মই দেখা পাইছোঁ এটা তাজমহল বনাইছে এটা। এই দাদাজনে তাজমহলটো বনাই আছে। দাদা কেনেকুৱা লাগিছে এক্সপিৰিয়েঞ্চ মানে পেইণ্ট কৰি? ভালে, ফাৰ্ষ্ট টাইম ইমান ডাঙৰ এটা প্ৰজেক্ট হিচাপত কাম কৰিছোঁ। আমাৰ SBMS কলেজৰ ষ্টুডেণ্ট হয় আপোনালোক, এনিমেশ্যন এণ্ড গ্ৰাফিক ডিজাইনাৰ হয়, আমি ফাৰ্ষ্ট টাইম আৰু ফিকশ্যনৰ মিলি লৈ আছোঁ। থেংক ইউ। আৰু ইয়াতে লিখি দিছে এইটো এনিমেশ্যন এণ্ড গ্ৰাফিক ডিজাইনাৰ, তো ধুনীয়া।